নিরাময় পালম হকরি কথা সুধস লবাদে ঈশ্বর ইচ্ছায় আহি পাইলে ক প্রমাদে হেনয় পালম শুনি মুনিনিরন্তর যজ্জল্য সমানে কূপে কাম্পয় অধর ভ্রুকুটি কুটিল মুখ আখিয়ারক ওরে পাপি সবই উপা লম্ভ করক কালে রাখিলে কয়গ নিত দে সহাত শুন দুষ্ট গণয়িত হুই বেজি বাজাত উপজীবে মুখলে ক মহালু হাময় যত যদুকুল কীবে সবে ক্ষয় বুলিলু নিশ্চয় আবে শুন দুষ্টদম্ভ আনে যেন আমাক নকরে উপালম্ভ ঋষি সবে দেবে হেন দিলা চন্দ শুনিয়া সবারু মনে মিলিল সন্তাপ আথে বেথে চাউই সবে ফুলুকাই কাপুৰ দেখেলো সময় মুখলে কভয়ংকৰ যদুবীৰ সকলে মতা মানুহজনক গৰ্ভাৱতী সজাই কাপোৰ কিছুমান মেৰিয়াই মেৰিয়াই গৰ্ভাৱতী সজাই লৈ গ'ল। হেৰা ঋষিসকল কোৱা এই মাইকী মানুহজনীক ল'ৰা হ'ব নে ছোৱালী হ'ব? অলপ দমত সুধিলে ঋষিও ভয় খাই গ'ল বুলি সিহঁতে ভাবি ল'লে। ভবাৰ পাছত কি ক'লে, ঋষিও অকণমান চিন্তা কৰিছিলে বোপাইহঁত তহঁত মৰিবলৈ চকাৰ মানে দুখেন মৰিবলৈহে পাখি গজে, তহঁতেও সেইকাৰণে ঘূৰিলি। গতিকে হ'ব বোপাই, এই গৰ্ভত যিটো জন্ম হ'ব সেইটোৱে তহঁতৰ ক'ত আহিল, শব্দত আহিল, পানী লগ এই মুখ লগা মন্ত্ৰটো যেনেকৈ দেউতাই কেইটামান শব্দ প্ৰয়োগ কৰি পানীৰ কণৰ মাজত সোমাই দিওঁ, তেনে আপোনাৰ আমাৰ পানী লগাটো মানে কি মুখ লগাটো ভাল হৈ গ'ল। যদুবীৰসকলে কৰা অনাচাৰৰ ফলত ঋষিয়ে দিয়া ব্ৰহ্মৰ কাৰণে শব্দ ব্ৰহ্ম প্ৰয়োগৰ হেতুকে ক্ৰিয়াটো বিপৰীত ক্ৰিয়া হ'ল। সেইকাৰণে আমাৰ তত্ত্বদৰ্শী পুৰুষে দুটা কথাত সাৱধান হ'ব লাগিব, টোনৰ পৰা ওলাই যোৱা কাঁড়টো ঘূৰি নাহে, মুখৰ পৰা ওলাই যোৱা শব্দটো কেতিয়াও ঘূৰি নাহে। এই কথাটো আনে অন্তত উপলব্ধি নকৰিলেও আমি গুৰুজনাৰ একান্ত সেৱক সাধুসন্ত মহন্তসকলে কিন্তু উপলব্ধি কৰিব লাগিব যে আমি শব্দত প্ৰয়োগ বিধিত বাধা আৰোপ কৰিব আমি জানিব লাগিব। এইটো আমাৰ অৱশ্যে হৈছেগৈ, প্ৰায় সকলে কৃষ্ণ বুলি কয়, আগতে সেই হয়তো ডেকা কালত তেখেতক কৃষ্ণটো নুফুটিছিল, অলপ বেলেগ শব্দ ফুটিছিল। যেতিয়া ভকতৰ সংগলৈ আহিল তেতিয়া বাকীবিলাক কাট খাই কৃষ্ণলৈ আহিল।
মন রাখব লাগিব যে এই কৃষ্ণ সংস্কৃতিক আমি প্রতিষ্ঠা করব লাগিব আমার প্রত্যেকখন গৃহস্থিক। বোপাই কেবা যা নাকি? অ দেউতা মই সেন্টারের পর আহ ঐ তুই খরা খরা কলে যা কল এই বুয়াটোয় কি পেক পেকায় থাকে বলে কই প্রয়োগ বিধি নহনে শব্দ ব্রহ্ম শব্দ ব্রহ্মতে আমার কি হয় কথা এই আইতা সকলে আগতে বা দেউতা সকলে কয়ে এর কথার মত গতা কথার মত বতা মানে কথাটো এইটো আমার যদি শব্দর প্রয়োগ বিধিবিলাক বেয়া হয়ে যায় যেনেকৈ আমি মানে এটা কথা খসা যে গাড়িখনত উঠি গৈ থাকিলে আমার স্থানটো ভুলকে কলেও গাড়ি আনি তাত পোৱাবকে সেইটো কথাটো খসা কিন্তু আমার ইয়াত মানে বেমেজালিটো আহিব পরীক্ষার কিন্তু ভুল শব্দটো লিখি দিলে নম্বরটো আমি যেনেকৈ নাপাম। মানব জীবনত আমার প্রয়োগ বিধির যদি আমার শব্দর গাঁথনিবিলাক ইফাল সিফাল হয়ে গেল তেতিয়া কিন্তু আমি আদরের ঠাইত অবহেলিত হয়ে যাব অনাদর হয়ে যাব। সেই কারণে আমি শাস্ত্রের ওচরলে গিয়ে অন্তত বেলেগ কথা না জানিলেও কৃষ্ণ সংস্কৃতিরে মানে নিজকে গা ধুয়াবলে চেষ্টা করব বলে কৃষ্ণের ওচর সেবা ভাগে ললো বলে কৃষ্ণ বাপ ভালে আছেনে বলে হয় প্রভু আছো কেনিবা যায় না বলে হয় প্রভু এইখিনির পর আহ এইটো কেনি ঘরতে প্রতিষ্ঠা করবো বোপাই কেনিবা যা না বলে দেউতা দোকানলে যাও অকমান সোনকালে আহিবা বোপাই সন্ধ্যা হওয়ার লগে লগে ঘর পাব আহিছো দেই ছোৱালী কেনিবা যা নাকি না যাও দেউতা পদূলিলেহে আহিছো ও এই সন্ধ্যা সময় না যায় ওয়াই সন্ধ্যা সময় এই গোসাই অহা সময় ধূপে গাছ জ্বলং দেচোন আমি গোটেকিটা প্রার্থনাটি গাও এই আনু আমুকো ঘর গোয়া শুনেছিল বড় ধুনিয়া লাগিল আমার ঘরটো গায়ে চাওসন। এই সংস্কৃতিবিলাক আমি যদি প্রত্যেকখন গৃহস্থিতে আমি প্রতিষ্ঠা করবলে বিচাৰো আমি নিজে শান্তির এজন এজন পূজারী হম বলে আমার ভাবনা গতি আমার তত্ত্ববিলাকৰ কথা এই অধ্যায়টি হবলগিয়া যে তত্ত্ব আপনাদের বুঝবলগিয়া তত্ত্ব আমার সন্ধ্যালয় প্রিয় ভাই ইমূরের পর সিমূরলে মানে ভাগবত ব্যাখ্যায় আপ্লুত করে থাকা প্রাণজিৎ গগৈ আহিব তেওঁৰ জানিব আমি যেনে তেনে অকমান পানিতে মানে সাঁতুরি সাঁতুরি থকা পাব কাহিনী আগে তেনেকে ভাবি অকমান প্রকাশ করা হয়েছে। কি করিলো বলি থিয়ে মরিল নির্ঘাত পতনে যেন বসন হরি হলি মিলু মহা মন্দমতি আমি হইলু মহা পাত কি কুলরু অধু গামি রাম শুনিয়া মাগো আওয়ে কি বলিবে লোকে হৃদয় বিদারে দারু নই তু কে রমুখলে কলুয়া যদু গণ নিরন্তর পরম বিমল হুয়া পখিলা নগর আশয়গ্রহে নবহি বংশ সমম্বিতে লয়া মুখলে ক গয়া
মিলিল তহিতে ধান দিলে হয়াকই প্রজার মুখত যোগাইলাম ফল যদু রাজা রয়া গত ইরাম খাপর বৃতান্ত সমজাত হবে কইলা দেখি মুখলে কখর্ব লোক ভয় মিলিল সুখ মন মলিন হবার কাংখ পরিজীর্ণ গইল হবদার ইরাম পরম আপদে পাইলে জানিলু নিশয় ঋষি খাপে অবশেষ বংশী হই বুক্ষয় দখু দিকে শুনি মাত্র রুল হাহাকার গুচি লয় আনন্দ পাই হয় উৎসব প্রজার রামি ভৈল নিত বিবল বৃদ্ধ যাদব সকল কৃষ্ণ রয়া গতনিয়া নে দিলে মুফল বুদ্ধি ভঙ্গ কয়াসি নাশন কালত উগ্রসেনে নুসুধিলা বুদ্ধি মাধবত আমি কলিযুগৰ মানুহ আমি ইয়াত এই শান্তিপুৰ গাঁৱত ধান এমুঠি সিঁচিবলৈ ল'লোঁ কৃষ্ণ প্ৰভু বুলি কওঁ নাই কোৱা জানো আমি কলপুলি এটি ৰুবলগীয়া হয় শান্তিপুৰ গাঁৱত আমি কৃষ্ণ গুৰুদেৱ নাম ভকতত লাগিব অৰ্থে পুলি এটি খৰচ কৰিছোঁ বুলি কওঁ এই যাদৱ বংশত মানে আৰু কৃষ্ণ আছে এই যাদৱ বংশৰ বিষসকলে তথাপিতো কৃষ্ণক একো নামটোৱে নললে তেওঁলোকৰ নিজৰ বংশতেই থাকিল বংশতেই জগতৰ ঈশ্বৰ আছে জগতৰ ঈশ্বৰক যে ইমান ডাঙৰ এটা ঘটনা হৈ গ'ল মিছা কথাৰে পতিত গৈ সন্মানীয় ঋষিমুনিসকলৰ ওচৰত অৱহেলিত হৈ ব্ৰহ্মসাপ নিজে আঁকোৱালি লৈ ঘৰলৈ আহি কোনো কাৰণতে ৰজা উগ্ৰসেনক কথাটো অৱগত কৰিলে কিন্তু জগতৰ ঈশ্বৰক কথাটো যিজনে মানে মায়াৰ স্ৰষ্টা হৰ্তা কৰ্তা বিধাতা সেইজনক নজনালে পৰিয়ালৰ জ্যেষ্ঠজনক জনালে তেওঁলোকৰ সেইটো প্ৰথম ভুল সেইকাৰণে নিজৰ বংশটোৰ নাকটো নিজে মাতিলে তাৰ লগে লগে আমাকো সেই কথাটো আঙুলিয়াই দেখুৱাইছে যে তোমালোকে গছপুলি এটা ৰুবা হেৰা কলিযুগৰ মানুহবিলাক তাত জলকীয়াটো ৰুলে জ্বলাগুণটো কিন্তু মইহে দিম কলপুলিটো ৰোৱাত ফোকটো মইহে দিম দায়িত্বটো কেৱল সাৰ পানীটো দিয়াৰ নিৰ্দিষ্ট সময়মতে তাক গোবৰ জাবৰ দিবা কেতিয়া থোকটো দিব লাগে ফলটো কেনেকুৱা দিব লাগে জলকীয়াত জ্বলাগুণটো কেৰেলাত তিতাগুণটো নেমুত টেঙাগুণটো মইহে দিম তাৰ বাদে কোনেও দিব নোৱাৰে কিন্তু আমি পৃথিৱীৰ শ্ৰেষ্ঠ জীৱ মানুহ হিচাপে আমি কিন্তু তাৰ ওলোটাকে কেতিয়াবা কাম কৰিবলৈ বিচাৰোঁ কেনেকৈ যে ভগৱন্তক আমি পিঠি দি
আমার হৃদয়ত ভগবন্ত আছে কারণে আমি গহপুরৰ পৰা আজি আহি ধেমাজি পালো। আপোনালোকৰ ওচৰ পাজৰে এক কিলোমিটাৰ দুই কিলোমিটাৰ পাঁচ কিলোমিটাৰ এনেকৈ প্ৰত্যেকৰে ভগৱন্তই প্ৰত্যেকৰে গাড়ীখন চলাইছে কাৰণে সেই গাড়ীখন আহি এই স্থান পাইছে। বোলে বাপ গোৱা এভাগ ধৰক, চাহ একাপ খাওক, প্ৰসাদ মুঠি খাব হ'ল। ভকতে সেৱকীসকল আতিথ্য কৰিছে, আমি গ্ৰহণ কৰিছোঁ কৃষ্ণ বুলি কৈ আমি গ্ৰহণ কৰিছোঁ। কেতিয়ালৈকে কৰিছোঁ? কৃষ্ণ যে দেউতা আজি বৰ ডাঙৰ মাছ এটা আনিছোঁ এসকল খোৱা। দেউতা বোলে ৰসগোল্লা এটা অকণমান খোৱাচোন, বৰ মিঠা। কেতিয়ালৈকে দেউতাক সেই মানে মান্যতাটো দি আছোঁ? যেতিয়ালৈকে দেউতাৰ এই গাড়ীখন ভগৱন্তই চলাই আছে। যিদিনাখন আমাৰ ইয়াৰ পৰা ভগৱন্ত নামি দিব, এই গাড়ীখনৰ পৰা নামি দিব, সেইদিনাখন দেউতাক বগা কাপোৰে ঢাকি দিয়া হ'ব। লগে লগে দেউতাৰ স্থানটো ক'ত হৈ গ'ল? পাছফালে হৈ গ'ল। চাৰি ঘণ্টাৰ পাছত মা গাঁৱৰ মানুহে বা পাছৰ দিনাখন সুধিব, বোলে মুখাগ্নি কোনে কৈছে? বোলে পুতেকে। যিখন দেউতাকক যিখন মুখেৰে ৰসগোল্লা পুতেকে খুৱাই দিছিলে, সেই দেউতাকক পুতেকে জুই লগাই দিলে সেইখন মুখত। কথাটো সঁচানে? কথাটো সঁচা হয়নে নহয়? আমাৰ মাইক সম্পৰ্কত সঁচা কিন্তু মিছা। দেউতা মোৰ সেইদিনালৈকে আছিলে, যেতিয়া দেউতাৰ হৃদয়ত ভগৱন্ত আছিলে, দেউতাৰ চৈতন্যময় হৈ আছিল, দেউতাৰ নামৰ আগত তেতিয়া চিৰি আছিল। ভগৱন্ত দেউতাৰ গাড়ীখনৰ পৰা নামি দিয়াৰ লগে লগে চন্দ্ৰবিন্দু এতিয়া আহি গ'ল। ডাঙৰ মানুহ হ'লে পৰলোকগামী বুলি ক'ব, আমি হ'লে মৰিল বুলি ক'ব। গতিকে দেউতা মিছা হৈ গ'ল কেতিয়া? যেতিয়া দেউতাৰ হৃদয়ৰ পৰা ভগৱন্ত গুচি গ'ল। সেই ভগৱন্ত থকালৈকে আমাৰ এই গাড়ীখনৰ মান্যতাটো আছে। গতিকে আমি এই মান্যতাটো প্ৰদান কৰি পেলাই যে ভগৱন্তই আমাক চৈতন্যময় কৰি ৰাখিছে, গতিকে সেই প্ৰভু তোমাক সন্মান জনাইছোঁ। আৰু সেই সন্মানৰ হেতুকে তুমি যেতিয়া মোৰ হৃদয়ত আছা, ময়ো তোমাক ৰাখিবলৈ থাকিবলৈ স্থান এটি নিৰ্ণয় কৰিম। যিটো গীতাৰ দ্বাদশ অধ্যায়ত ভগৱন্ত প্ৰভুৱে অৰ্জুনক কোৱাৰ চলেৰে আমাক কৈছিল। কি বুলি কৈছিলে? যে মানুহৰ আটাইতকৈ বেয়া গুণ মানে এইটো ব্যৱস্থাটো মানে মানুহবিলাকক ঠেলি কৰি থাকে মনটোৱে। মনৰ ব্যৱস্থাটো গতিবেগটো অতি চঞ্চল। এই চঞ্চল মনটোক স্থিৰ কৰিবলৈ হ'লে, সিদ্ধান্তলৈ আনিবলৈ হ'লে অৰ্জুনক কোৱাৰ চলেৰে আমাক জনাইছিলে যে তোমালোকে এই অস্থিৰ মনটোক চঞ্চলতাটো দূৰ কৰিবলৈ হ'লে মূৰগৃহ পুষ্পবাতি কৰিবা যতন, শ্ৰদ্ধাভাৱে মূৰগৃহ কৰিবা লেপন। গুৰুজনাই সেইকাৰণে কৈছে যে প্ৰত্যেকখন গৃহস্থী ঘৰতে এভাগী গুৰুগৃহ প্ৰতিষ্ঠা হওক। দৰ্শনটো কি আছিলে? যে প্ৰত্যেকখন গৃহস্থীয়ে ৰাতিপুৱা সেই শ্মশানৰ পৰা সদৃশ বিচনাৰ পৰা উঠি আহি প্ৰত্যেকে গা পা ধুই শ্মশানৰ ব্যৱস্থাটো ত্যাগ কৰি গুৰুগৃহত ঈশ্বৰৰ সৈতে সন্মুখ হওক। হে কৃষ্ণ তদুপাৱে পখিলো শৰণ, মই অনাথৰ নাথ তুমি নাৰায়ণ। প্ৰভু তুমি যদি মোক জগাই নিদিলাহেঁতেনে মোৰ পৰিয়ালৰ কোনোবাই জগাই দিব পৰা শকতিটো নাছিল। বলি ৰাজ্যত তুমি মানে বলিক ৰক্ষণাবেক্ষণ দিয়াৰ নিচিনাকৈ মোকো তুমি ৰক্ষণাবেক্ষণ দি থাকিলা। মোৰ উশাহটো তুমি ভিতৰে বা সোমোৱাই দিছা, বেছিটো উলিয়াই দিছা প্ৰভু, তুমিহে কৰিছিলা। গতিকে তোমাক মই শ্ৰদ্ধা জনাইছোঁ, তুমি থাকিব পৰা, তুমি থাকিলেহে মই থাকিম। আমাৰ কি হৈছে? সেইকাৰণে আমি নিজে থাকিব পৰা অট্টালিকা আদি বনাইছোঁ, তিনি মহল চাৰি মহল বনাইছোঁ, কিন্তু ভগৱন্তক ৰাখিবলৈ সামান্য আসন এভাগৰ ব্যৱস্থাটো আমি বহুতে নকৰোঁ। যিখন ঘৰত ভগৱন্ত নাথাকিব সেইখন ঘৰত ৰাতিপুৱাৰ পৰা গধূলালৈ হুলস্থুল হ'ব, অপ্ৰীতিকৰ কাৰ্য সংঘটিত হ'ব। গুৰুজনাৰ দৰ্শন, যিখন ঘৰত ভগৱন্ত থাকিব সেইখন ঘৰৰ পৰা বৈকুণ্ঠলৈ ৰূপান্তৰ হ'ব। গতিকে আমাৰ দায়িত্বটো নিজা, আমাৰ ঘৰখন আমি বৈকুণ্ঠ কৰোঁনে?
নিজা নহয় জানো এ শাস্ত্রৰ তত্ত্ববিলাক উপলব্ধিটো আমাৰ নিজা কোনো কাকো ক'ব নাই বোলে আপুনি কিমান কি বুজি পালে বোলে আপুনি কিমান পাইছে নিজা হয়নে নহয় কথা এটা সৰু মানে গল্প এটা পঢ়িছিলোঁ এজন বাপে এহাল গৰু বজাৰৰ পৰা কিনি আনিলে কিনি অনাৰ পাছত কি আছে ঘৰলৈ আনি আছে আনি থাকোঁতে মানে সেই সমনীয়া বাপে লগ পালে বোলে বাপ গৰু কিনি আনিলে বোলে হয় বাপ এই গৰু পোৱালি এহাল প্ৰয়োজন হ'লে কিনি আনিলে বোলে কিমান দিলে কিনি অনা নিৰ্দিষ্ট দামটো ক'লে আৰু প্ৰথমজনে ক'লে বোলে বাপ গৰুহাল চাই অকণ দামটো বেছি হ'ল নেকি এওঁ একো নেমাতিলে আহি আছে বাটত আৰু তিনিজন চাৰিজন বাপেকে একেটা কথা ক'লে মানে গৰুটো গৰুহালৰ দামটো বেছি হ'ল বুলি ক'লে একেবাৰে শেষত দুজন বাপে লগ পালে বোলে বাপ গৰু পোৱালিহাল বোলে হয় কিনি আনিলোঁ বোলে দামটো বোলে আপুনি দিয়াতকৈ অকণমান বেছি হ'ল নে বোলে আহকচোন মোৰ ঘৰলৈ গৰুহালক হয় এই বাপ দুজনকো মানে এইটো নি ঘৰ পোৱা লাগে আইগৰাকীক কৈছে যে চকী দুখন উনিয়াই আনি বাপ দুজনক বহিবলৈ দিয়া মই গৰু পোৱালিহাল বান্ধি লওঁ মানুহগৰাকীয়ে এই ভকত দুজনক বহিবলৈ দিয়া আগত পানী এঘটি আনি গৰুহালক ভৰি ধুৱাইছে ঘৰলৈ নতুনকৈ সম্পত্তি এভাগ আহিছে ভৰি ধুৱাইছে বোলে নহয় ভৰি ধোৱাৰ আগত তুমি এখেতলোকক বহিবলৈ দিয়া তেওঁ গৰুহাল বান্ধি আহি এই দুজনক সুধিলে বোলে বাপ কথা এটি কওকচোন বুজাই বাটত যিমানকেইজন বাপক লগ পালোঁ সিমানকেইজনে মোক গৰুৰ দামটো বেছি হ'ল বুলি ক'লে আপোনালোকেও সেই একেটা কথাই ক'লে মই কথাটো বুজি পাইছোঁ অহা কালিলৈ আপোনালোক দুয়োজন আহিব দুয়োজনে মোক গৰুহালৰ দামটো কেনেকৈ বেছি হ'ল বুজাই দিব যদি মই বুজি পাওঁ গৰুহালক আপোনাক এনেই দি দিম আইগৰাকীটো আপোনাৰ জাপ মাৰি উঠিলে গৰুহাল কিনি আনি পোৱাইছিলেহিহে আকৌ কালিলৈ ৰাতিপুৱা যদি দি দিয়ে ৰাতিটোৰ কাৰণে কেলৈ আনিছিল মানুহটো মতিভ্ৰম হ'ল বোলে তুমি নাজানা মনে মনে থাকা তেওঁলোকে মানে এইটো মই কালিলৈ আহিবলৈ গৈছোঁ এওঁলোকে আৰু হ'ব আৰু মানে মনতে ঘূৰি পিটি গুচি গ'ল কাল গৰুহাল ফ্ৰীতে পাই যাব দামটোতো বেছি হ'ল বুলি কৈ দিলে হ'ল আৰু গৈ থকাৰ পাছত তেতিয়া আইগৰাকীয়ে মানুহজনক মানে এইটো বাপজনক নিজৰজনক কথা আপোনাক কিহে পালে বোলে তুমি মনে মনে থাকাচোন চব মানুহবিলাকে মোক কেৱল মানে তললৈ নিয়াবৰ বাবে মোৰ মানসিকতাটো অকণমান দুৰ্বল কৰিবৰ কাৰণে চবেই মানে দামটো বেছি হ'ল বুলি কৈছে সেইকাৰণে তেওঁলোকক মই উঠাই দিছোঁ অকণমান তেওঁলোকে মোক কালিলৈ অকণ বুজাই দিব বোলে বুজাই দিলে আপুনি গৰু দি দিব লাগিব ডেট বোলে আকৰি যদি সিহঁতে যিমান বুজাওক মই নুবুজিলেই হ'ল আমাৰ এতিয়া ভকতীয়া ভাৱনাটো কথাটো ভাৱ তেনেকুৱাই যিমানে শাস্ত্ৰ কওক আমি নিজে নুবুজিলেই হ'ল কথাটো তেনেকুৱা নহয় জানো শাস্ত্ৰ কৈ আছে কিন্তু আমি নিজে নুবুজিলেই হ'ল তাৰমানে নিজে নুবুজিলে আমাৰ সেই তৰণ আৰু মৰণৰ ব্যৱস্থাটো আমি নিজে নিজে উপলব্ধি কৰিব লাগে কৃষ্ণ ইৰা মনাইলন তই অনেক কমাৰসু শিক্ষিত উৱে ঘঁহি মুখ কৰাইলা ভখাইলা সাগরে তার গুন্দি দূরাদে অবশেষ লোহাক ক্ষপিলা জল মাজে কিবা বস্তু কগিলে কমাছে তাকো জাল বাহন্তে জালুৱা পাইলা পাছে ইৰা মৈশ্বৰগৰ ভত দেখি সিহি লোহা খানী
কররয়াগত ব্যাধে বিন্ধি থইলায়ানি সাগরত পেলাইলা লোহার গুন্দি যত চাপিল তীরত সিটু ধুরয়াস্থালত ইরাম কাখরত গাজিল মাদুরী বনহু ঈশ্বরর ইচ্ছা মিছা কদাসি তুনুই প্রকৃততে ঈশ্বরর ইচ্ছা জানো ঈশ্বরর ইচ্ছাটো কোনটো আছিলে যে গুটি এটা দিলে গজনৰ প্ৰক্ৰিয়াটো তেওঁ কৰি দিব লাগে কিন্তু যদুগণৰ ধ্বংসৰ ব্যৱস্থাটো ঈশ্বৰৰ ইচ্ছা আছিল নেকি মই নিজে কৰ্ম যেনেকুৱা আচৰণ কৰোঁ আৰু যেনে যেনেকুৱা আৰু মই কিমান সম্পত্তি আৰ্জন কৰোঁ সিমানে মই সিমান দিনলৈ খাব পাৰিম যদুবীৰসকলে নিজাববীয়াকৈ এটা অনাচাৰী কৰ্মত লিপ্ত হোৱাৰ বাবে তেওঁলোকৰ সেইটো কৰ্মফলে টানি আনি ঈশ্বৰৰ কৰ্মটো কৈছে গজন প্ৰক্ৰিয়া কৰিছে তাত মিহি ঘঁহি আছে মিহি হৈছে পেলাই দিছে গুজি গৈছে ঈশ্বৰে সেইটো কৰি আছে উপায় তুমি বেয়া কাম কৰিছা নামঘৰলৈ কৈছা তুমি মানে তোক সেৱা কৰিছা তাত ভগৱন্ত ভকতি কৰিব ভকতিৰ ভকতি কৃপা তুমি পাবা কাৰোবাৰ ঘৰত চু কৃষ্ণ বুলি কয় কাৰোবাৰ ঘৰত চু ক'বলৈ কৈছে গুণ্ড পিতনটো তুমি খাবা কথাটো নহয় জানো মানে জ্ঞানে বা অজ্ঞানে মাধৱৰ নাম যিজনে থাকে সুমৰি ভগৱন্তৰ নামটো যদি মস্তকৰ পৰা চৰণলৈকে এক কৰি পেলাই এবাৰ লয় তেতিয়াহ'লে ভগৱন্তৰ ক্ৰিয়া কৰিব যদিহে অন্তৰত এক ঈশ্বৰক দেখায়ো কোনা না বাহিৰত তেনেকুৱাকৈ নাম লৈ তৰিম নে বাৰু আমি গতিকে আমাৰ মনে মুখে এক কৰি পেলাই নামটো ল'ব লাগিব ভাৱনাবিলাকো আমি ঘৰলৈ অহা অতিথিকো ভাৱনাটো মনে মুখে এক কৰি আমি মানে এইটো আমাৰ ভাৱনা প্ৰকাশ কৰিব লাগিব তেতিয়া আমাৰ সেই অতিথি প্ৰয়াণতা অতিথি শুশ্ৰূষাই আমাক কৃপা কৰিব যদিহে আমি অন্তৰত ভাৱনাটো পাই খোৱা সময়তনো চাহ কাপ বাকী লওঁতেনেই পালেহি এই ভাৱনাৰে যদি বৰ মানে এইটো ঘিউমূৰে চাহ দিওঁ তাৰ পৰা আমি কিন্তু গৃহস্থী ধৰ্মৰ সৎফলটো নাপাম আমাৰ বহুতৰ ভাৱনাটো কেতিয়াবা আমাৰ ফালে তেনেকুৱা দেখা যায় এই অকণমান আগত অহা হ'লে মানে চাহ একাপ খাব পাৰিলাহেঁতেনে এই আমি অকণমান আগত খাইছোঁ তাৰমানে ব্যৱস্থাটো কেনেকৈ থাকিলে যে আমাৰ গৃহখনক কেতিয়াও আমি বৈকুণ্ঠৰ শাৰীলৈ আমি নিব পৰা নাই নিজৰ গৃহস্থীখনক মানে ভাবিলোঁ যে সেহিহে দিনক দুৰ্দিন মানিয়া মেঘাচন্ন নোহোৱা দুৰ্দিন হেৰা কলিযুগৰ সাধুসন্ত মহন্তবিলাক তোমালোকে এইটো দিনকে আওসি বুলি মানিবা যিটো দিন কেলেণ্ডাৰত লিখা আছে হয়নে কথাটো নহয় কেলেণ্ডাৰ লিখা দিনটোক এই শৰণীয়া ভজনীয়া বা পাইকসকলে আওসি বুলি মানুহে মান্যতা নিদিবা এইটো দিনক আওসি বুলি মানিবা যিটো দিনত তুমি শৰণ ভজন গ্ৰহণ কৰাৰ পাছত যিটো দিনত তুমি ভগৱন্ত কৃষ্ণৰ এবাৰো নাম ল'বলৈ সুবিধাটো নাপালা যিটো দিনত তোমাৰ গৃহস্থীখনত ভগৱন্ত কৃষ্ণৰ মই উপাসক বুলি ভাবি এজন গুৰু ভকতক ধূপ একজ্বলাই সেৱা কৰিবলৈ সুবিধাটো নাপালা সেইটো দিনকে তুমি দুৰ্দিন বুলি আওসি বুলি মান্যতা প্ৰদান কৰিবা যদুবীৰগণৰ এই আওসি নামি আহি আওসিটোক নিজে নিজে নমাই আনিলে তেওঁলোকে কেতিয়াও এই জ্ঞানৰ বন্তি প্ৰজ্বলন কৰিবলৈ চেষ্টাটো নকৰিলে সেই যদুগণৰ বংশ আমাৰ মাজত কেতিয়াবা কেতিয়াবা দেখা যায় কিছুমান কিছু কিছু গৃহস্থীয়ে কেতিয়াবা ল'ৰা ছোৱালীৰ জন্মদিন পাতে কেক কাটি পেলায় আপোনালোকৰ এইফালে এইটো নাকাটে আমাৰ ফালে কেক কাটে আজি শ শ ভকত আহিছে তাতো বন্তি প্ৰজ্বলন কৰিছে জ্ঞানৰ বন্তি ইয়াতো বন্তি প্ৰজ্বলন কৰি আছে লাইট জ্বলি আছে
জ্বলি থকা নাইনে? দিনতে জ্বলাই আছে। লক্ষ্যটো যে আমাৰ অজ্ঞান আন্ধাৰ বিনাশ কৰি ভগৱন্ত প্ৰভু তোমাৰ জ্ঞানৰ জ্যোতিৰে আমাৰ প্ৰত্যেকজন মানে বাবা গিয়া তুমি উদ্ভাসিত কৰি নিয়া। কিন্তু আমাৰ সন্মানীয় পিতৃ মাতৃসকলে শিশুসকলৰ জন্মদিন পাতি কেক এটি আনি টেবুল এখনত থৈ চাৰিওফালে বন্তি কেইগছমান জ্বলাই ল'ৰা ছোৱালী মাহী ভাগিন সকলোকে মাতি আনি তেওঁলোকে ঘোষণাটো দিয়ে, বোপাই আজি তোৰ 4 নম্বৰবাৰ জন্মদিন পাতিছোঁ, সেয়ে হেতুকে বন্তি কেইগছ নুমাই পেলাই তোৰ জীৱনটো আন্ধাৰলৈ গতি কৰক। কৰেনে নকৰে জন্মদিন? চাবচোন, কেকটো কটা সময়ত বন্তি কেইগছ নুমাই দিয়ে। সেইটো সংস্কৃতি গুৰুজনাই আমাক কিন্তু নাই দিয়া। পাৰিলে আমাৰ উঠি অহা প্ৰজন্মক আমাৰ সেই জ্ঞানৰ ৰাস্তাৰে যাবলৈ শিকাব লাগে, আন্ধাৰৰ ৰাস্তাৰ আন্ধাৰৰ দৰ্শনলৈ আমি দিব নালাগে। সেইকাৰণে আমাৰ জন্মদিন সেই কেক আনি পতাত বাধা বুলি নহয়, এইটো দৰ্শনটো আমাৰ আমাৰ সংস্কৃতিত নপৰে। কীৰ্তন দশম ঘোষা ৰত্নাৱলীৰ সংস্কৃতিত সেই তেনেদৰে কেক কটা জন্মদিনটো নপৰে। এনেকৈ পাতোতে পাতোতে এদিন গৈ পেলাই হোটেলত পাতিবলৈ ল'ব। হোটেলত পাতিবলৈ লোৱাৰ পাছত কি হৈ যাব, এই 30 ফুট বহল ৰাস্তাটো নোজোৰা হ'ব, ল'ৰাই হওক বা ছোৱালীয়ে হওক, তেনেকুৱা নহয় জানো? আমাৰ কি হৈ গ'ল, এতিয়া গুৰুজনাৰ আমি কৈ থাকোঁ যে আমাৰ গুৰু পৰম গুৰু শ্ৰীমন্ত শংকৰদেৱ বুলি কওঁ। শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই আইসকলক উৰণি ল'বলৈ কৈছিলে, আমাৰ যুৱতীসকলৰ নামঘৰলৈ আহোঁতে চাদৰ মেখেলা পিন্ধিবলৈ দিছিলে। আমাৰ কি হৈ গ'ল, এতিয়া সেই চাদৰ মেখেলা উৰণিবিলাক আগফালে অহাক চাই পাছফালে যাবলৈ ল'লে। গুৰুদেউ নামভকতৰ অৰ্চনিকৈ এমুঠি সিদ্ধ কৰিবলৈ গৈছিলোঁ, এতিয়া এটা মেক্সি পিন্ধি সিজিবলৈ ল'লে। ব্যৱস্থাবিলাক আমাৰ কোৰ সংস্কৃতিত আহিলে। গতিকে সেই তেনেকুৱা ভাৱনাৰ আমাৰ পিন্ধন উৰণ সমস্তখিনি যদি সদাচাৰী নহয়, আমাৰ গুৰু শংকৰদেৱ বুলি কোৱাৰ কিন্তু অধিকাৰটো আমাৰ নাথাকিব। এই আমাৰ ধাৰণা, দেউতাসকল অপৰাধ নধৰিব। কেতিয়াবা মনে মনে ভাবি থাকোঁ যে এই বোৱাৰীগৰাকী কোন দেশৰ বোৱাৰী আহিলে। বাতৰিত যে আমাৰ হয় যে মানে এইটো কিবা কিবি মানে এইটো নিলিখিবলগীয়া শব্দবিলাক লিখে, এজনী ছোৱালী নে বোৱাৰী সেই মানে এইটো অনাচাৰ কৰা ল'ৰাজনে চিনি নাপায় সাজত। এজনী উৰণীয় লৈ লৈ থকা বোৱাৰীক বা কোনোবা এজন মানে উদণ্ড যুৱকে কিবা এষাৰ কথা কওকচোন, সাহস আছেনে? সাজত মানে এই কথাটো ক'ব নোৱাৰে। কিন্তু আমাৰ কি হৈ গ'ল, যেতিয়াই মানে এইটো ভাতৌ শিক্ষাৰে শিক্ষিত মেট্ৰিকত মানে ডিষ্টিংচন, হায়াৰ ছেকেণ্ডেৰী ডিষ্টিংচন, ডিগ্ৰীত ফাৰ্ষ্ট ক্লাছ পালে, ভাতৌ শিক্ষাৰে শিক্ষিত হোৱা আমাৰ ল'ৰা ছোৱালীবিলাকে গুৰুজনাৰ কৃষ্টি সংস্কৃতি বাদ দি পশ্চিমীয়া সংস্কৃতিক আনি আমাৰ বৰঘৰক প্ৰতিষ্ঠা কৰিলে। পাছত কৈ দিলে বোলে আমাৰ ল'ৰাটোৱে ইংৰাজী কথা কয়, অসমীয়া বুজি নাপায় নহয়, আয়োদেহী কম সুখৰ কথানে, দেউতা বুলি আমাৰ ল'ৰাটোৱে মাতিব নাজানে। গুৰুজনাৰ সংস্কৃতি বাৰু কোনোবা এটা স্থানত আছে নেকি তেনেকুৱা? পৰভাতি শ্যাম কানু ধেনু লোয়া সংগে, মাধৱ পুৰুষজনা বাৰু এতিয়া যশোদাই সেই ল'ৰাটো জগোৱা মুহূৰ্তত আছিলে নেকি? কিমান দূৰদৰ্শিতাৰে ভগৱন্তৰ একেবাৰে মানে এইটো এটা হুবহু ৰূপ আমাৰ প্ৰত্যেকৰে হৃদয়ত আপোনাৰ প্ৰতিষ্ঠা কৰি থৈ গৈছে, অমৰ বাণী দি থৈ গৈছে। আমি সেইবিলাক এনেদৰে আলাপ আলোচনা কৰি প্ৰত্যেকজনী মানে এইটো শিশুৱে, প্ৰত্যেকজন মানে এইটো যুৱক যুৱতী, প্ৰত্যেকগৰাকী মানে এইটো বোৱাৰী, প্ৰত্যেকটো পুত্ৰই, প্ৰত্যেকগৰাকী শাহুৱে যদি আমি মানে এইটো এই গুৰুজনাৰ দৰ্শনটো অলপ অলপকৈ লওঁ, শাহুৱে কেতিয়াও মানে বোৱাৰীজনীক বোৱাৰী দৃষ্টিয়ে নাচাব, জীয়াৰী দৃষ্টিয়ে চাব। ল'ৰাটোৱে কেতিয়াও দেউতাকক মানে এইটো সেইটো পিতৃৰ দৃষ্টিৰে চাব, বুঢ়াটোৰ দৃষ্টিয়ে নাচাব। এই বৈকুণ্ঠখনৰ আমি কামনাহে কৰিব লাগে, তেতিয়া আমাৰ কি হৈ যাব বোলে এইখন মানে এইটো আজিকালি যে কোৰ্টত যে লিখালিকে ডাইভোৰ্চ কিবা কিবি এই ব্যৱস্থাটো উঠি যাব। আপোনালোকে কওক বাৰু দেউতাসকল, আজিৰ পৰা 30 বছৰ আগত ক'ৰবাত বৃদ্ধাশ্ৰম আছিলনে? আছিল নে বাৰু? তেতিয়া কিন্তু এনেদৰে ভাগৱত পাঠ হোৱা নাছিল, বৃদ্ধাশ্ৰমো নাছিল,
আজি নিচিনাকে বহুত ডিগ্ৰীধাৰী তেতিয়া মানুহ শুন আছিল আছিল নে বাৰু? আজি আমাৰ এখন গাঁৱৰ হয়তো মানে বিএ পাছ এম এ পাছৰ সংখ্যা 100 জন ওলাব পাৰে, আজি বা 50 বছৰ আগত 2-4 জন আছিল। তেতিয়া বৃদ্ধাশ্ৰমৰ প্ৰয়োজন হোৱা নাছিল, যিমানে শিক্ষিত হৈ গ'ল এতিয়া বৃদ্ধাশ্ৰম আহি গ'ল। বহু আয়ে কেতিয়াবা চাই থাকোঁ কৈ থাকে মোৰ ল'ৰাই ডক্টৰ কৰে ইঞ্জিনিয়াৰ কৰে বোলে মোৰ স্থান বৃদ্ধাশ্ৰমত। কোন শাস্ত্ৰৰ নিদৰ্শন সেইটো? সেইটো মানে বেলেগ জাতি নহয়, বৰা শইকীয়া মানে এইটো কিবা উপাধি লিখা মানুহৰ মানে এইটো মাটি তাত গৈ আছেগে। গতিকে আমি এই শাস্ত্ৰগুৰুৰ মানে শৰণ লৈ যাতে আমাৰ নিজৰ পিতৃ মাতৃসকলক যেনেকৈ আজি ভকতসকলে ভগৱন্ত ক্ষীৰৰ মুকুট বুলি ভাবি সেৱা অৰ্চনা কৰা হৈছে, কৃপালু কৰুজনাক আমাৰ মানে এইটো মস্তক বুলি ভাবি পেলাই আমি মানে ক্ষীৰত লৈ ফুৰিছোঁ, আমাৰ সতী সন্তানসকলে আমাৰ যুৱক যুৱতীসকলেও নিজৰ পিতৃ মাতৃসকলক নিজৰ শহু শাহুসকলক ক্ষীৰত ল'বলৈ গুৰুজনাৰ আদৰ্শৰে আগবাঢ়ি আহক। কৃষ্ণ কৃষ্ণ হে ৰাম ৰাম দেৱৰো দেৱতা যিটো জগ ব্যর্থন করিলা ঋষি খাপক তথাপি হে রাম কথা শুনি হরি সকু রীলা যদু রাজ ঋষি হবে আহি সাধি লে কমুরকাজ বিচার করিলে কর্ম যেন কুল নারী হেন মানে মানি রঙ্গে রহিলা মুরারি শুনা হবা সদ হব কৃষ্ণ চেষ্টা কেনে ক্রমি লান্ত সুখ কেনে কেবি দ্বারকা বাহির ভুল কেন দুঃখ দেখা ইটো গৃহ বাস সামান্য রকুন কুত ধন জন যেন জোরি পুত্র পরিবার হবে উপন সততে কৃষ্ণর চিন্তা
शरण कमल ईरम संसार जत देव गुरु बंधु जन जेबे खबे मिली करे अनेक जतन तथापि जानिबा न पारिबे साधिबाक हरि भगतिर लख भागरु भागक एइटो होल कथाटो যে আমি অকলশরে কিবা করিব নোৱাৰিম যেতিয়া আমি মানে মিলন তীর্থ অনুষ্ঠিত কৰিম এই কাৰণে মিলন তীর্থ হ'ল যে আমি ইজন সিজনৰ সহযোগিতা ল'ম সহযোগিতা কৰোঁতে প্ৰথমতে দুজন আছিল তাৰপৰা চাৰিজন হ'ল চাৰিজনৰ পৰা দহজন হ'ল দহজনৰ পৰা দুশজন হ'ল এনেদৰে কি হৈ গ'ল ভগৱন্তক কুলিলে আছিলে ভগৱন্তৰ নামৰ মহাত্মাটো এই ধৰা নামত প্ৰচাৰ হৈ গ'ল লগে লগে কি হৈ গ'ল ইয়াত এখন এখন গৈ মানে এইটো বহুখন মুখৰ সংগম তীৰ্থ হ'ল অচিনাকি একোখন মানে এইটো মানচিত্ৰ প্ৰতিষ্ঠিত হৈ গ'ল এই প্ৰথমতে অচিনাকি ভাৱনাটো আছিলে যেতিয়া ঈশ্বৰৰ কথা আলাপনে শুদ্ধ কৰে মতি ভগৱন্তৰ কথা পাতি পতাৰ লগে লগে কি হৈ গ'ল আমাৰ যেন বহুদিনৰ এটা সম্পৰ্ক আছিল বহুদিনীয়া এখন চিনাকি মুখ আমি পালোঁ এই ভাৱনাটো মনলৈ আহিল কেনেকৈ আহিল যে ভগৱন্তই আমাৰ শৰীৰত ক্ৰিয়া কৰিলে বেয়াটো বিনাশ কৰি যে প্ৰত্যেকখন আত্মাৰ লগতেই প্ৰত্যেকখন আত্মাৰ সম্বন্ধ আছে এই জাগৰণটো আমাক দি দিয়াৰ লগে লগে অচিনাকি ভাৱনাটো আমাৰ নাইকিয়া হৈ গ'ল আমি একে গুৰুৰেই পৰম শিষ্য নিচিনা ভাৱনাটো আমাৰ মনলৈ আহি গ'ল হে রাম কৃষ্ণ এহে পরম বন্ধু কৃষ্ণে ইষ্টদেব নাহি উপদেশ দাতা কৃষ্ণ বিনে কে জানিয়া কৃষ্ণ তলৈ হতরে শরণ কেতিক্ষণে মিল আহি দুর্ঘুর মরণ এটি ক্ষণে কালে উরু ওয়াইবে ঘর বাড়ি চলিবা জোয়ারে যেন দুই হাত সারু কদা কি বোলারা